শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলাক লৈ অসমৰ বিভিন্ন প্ৰান্তত দেখা গৈছে উখল মাখল পৰিৱেশ। মৰাণৰ বিভিন্ন প্ৰান্ততো চলিছে ৰাস উদযাপনৰ ব্যাপক প্ৰস্তুতি। মৰাণৰ সমীপৰ ধেমেচি কলালুৰ কোচগাঁৱৰ ৰাস মঞ্চত বিগত বৰ্ষবোৰৰ দৰে এইবাৰ অহা 11 আৰু 12 নৱেম্বৰত ৰাস উদযাপন কৰা হ'ব। এইবাৰ 37তম বৰ্ষত ভৰি দিয়া ৰাস মহোৎসৱখনি সাফল্যমণ্ডিত কৰি তুলিবলৈ দিনে নিশাই ব্যস্ত হৈ পৰিছে অঞ্চলটোৰ 7-8খন গাঁৱৰ ৰাইজ। মূলতঃ স্থানীয় শিল্পীৰ দ্বাৰা প্ৰদৰ্শিত হ'বলগীয়া ৰাস মহোৎসৱত এইবাৰ দৈৱকীৰ ভাৱত দেখা যাব অসমৰ জনপ্ৰিয় অভিনেত্ৰী তৃষ্ণা কুৰ্মীক। ৰাসৰ বিভিন্ন চৰিত্ৰত অভিনয় কৰা শিশু কিশোৰ কিশোৰী যুৱক যুৱতী সকলোৱে এতিয়া দিনে নিশাই ৰাসৰ আখৰাত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে। একেদৰে ৰাসৰ বিভিন্ন দৃশ্যসজ্জাসমূহো দিনে নিশাই পৰিশ্ৰম কৰি সাজু কৰি তুলিছে স্থানীয় শিল্পীসকলে। ৰাস মহোৎসৱৰ 2টা দিনতে উপস্থিত থাকি কাৰ্যসূচী সফল কৰি তুলিবলৈ অসমবাসী ৰাইজক আহ্বান জনাইছে উদযাপন সমিতিয়ে। জয় জয় আমি অসমবাসীলৈ আমি আগন্তুক এই ৰাসলীলা অনুষ্ঠিত হ'ব তাৰ বাবে আমি
আমি শুভেচ্ছা জ্ঞাপন করছি। অহা 11 আর 12 নভেম্বর আমার এই দুদিনিয়াকৈ আমি কলালোকোজ গাঁত রাস অনুষ্ঠিত করবলে আগবাইছি। গতি আমি আশা রাখি আমার যে অঞ্চলের সব রাইজ আছে বা মন অঞ্চলের যখন রাইজ আছে আমাক এই সহায় অজু আগবাবতে আপনার আমি সকলকে রাখলীলা উপভোগ করবেন আমি সাদরে নিমন্ত্রণ জানাইছি। হয়, আমার রাস অনুষ্ঠান লাগি আজি এইবার 37তম বর্ষত ধরে নিছে। আমি প্রতিষ্ঠা কালেরপ্রায় লাগি আছো আর প্রতিষ্ঠা কালের প্রথম বর্ষর এই অভাজনে সভাপতি সম্পাদক আছিল। আমার প্রস্তুতি এবার ভাল ধরনে চলি আছে। এই আপনাদের এটা চালে ইয়াত দেখব যে আমার সেটিংস নির্মাণ রিহার্সল ইত্যাদি বা অর্থ সংগ্রহ গোটেই কামখিন ধুনিয়াকে চলি আছে। মানে ধেমেচিৰ কলালোৰ কোচগাঁও ৰাসমঞ্চৰ পৰা জিতু চাংমাইৰ ৰিপৰ্ট, মৰাণ লাইভ।